এনেকুৱা সিচুৱেশ্যনত থকাৰ probability is huge. এনেকুৱা সিচুৱেশ্যনত নেচাৰেলি নিজে নিজে থকাৰ মানে কুৱেশ্যনটো কি এনেকুৱা আছে ধৰা কেতিয়াবা হ'ব নেকি সবকেইটা পাৰ্টিকেল কৰ্ণাৰত আহি যাব নিজে নিজে that probability is almost zero. ইয়াত দুটা ইম্পৰ্টেণ্ট বস্তু আছে statistics তোমালোকে জানা কি বস্তু deals with uncertainty and probability in data. For example, so তোমালোকে এইটো দেখিছা চাগে average lifespan, right? So our India right now, I think around 65 to 70, something around that is the average lifespan, right? Of course, ইয়াত কই বেছি বয়সত মৰা পাব্লিকো থাকিব but they are very less in number and কম বয়সত মৰাও less and তোমালোকে যাবা ডেটাটো চাবা world average lifespan এনেকুৱা আছিল around 25 আছিল okay 1800 পৰা যদি চোৱা around 25 age 30 এইটো বয়সতে majority মানুহ ঢুকাইছিল আগতে. So that was the average age until 1920. Then it took তার পিছত এনেকৈ উঠিছে. So 1920 কি হৈছিল গেছ কৰাচোন কি হ'ব পাৰে এই 1800 বা তার আগত মানে এভারেজ লাইফ স্পেন around 25 আছে কিবা হলে ঢুকাইছিল একচুয়ালি সো around that time আমার অ্যান্টিবায়োটিক আইছে পেনিসিলিন এইটো আমার তার আগতে পেট বেয়া হলে মরি যায় কিবা হলে মরি যায় এইটো ফেটাল ওকে সো এইটো আছিল মেইন এনিৱে সো এনি পইণ্টত সদায় এনেকুৱা এটা ডিষ্ট্ৰিবিউশ্যন থাকিব সো তেতিয়া মিড পইণ্টটো ধৰা এৰাউণ্ড 35 or 25 এইটো সময়ত আহি মিড পইণ্টটো তোমাৰ হল ধৰা 40 এতিয়া আছে তেনেকুৱা মিড পইণ্টটো এৰাউণ্ড 65-70 ইণ্ডিয়া অফক'ৰ্ছ ইউৰোপিয়ান কাণ্ট্ৰিজবোৰৰ 85, 86, 87 তেনেকুৱা জাপানৰ কিয় ইমান ড্ৰাষ্টিকেলি কমা নাই বাট যিটো বাঢ়াৰ ৰেট আছিল এইটো স্লাইটলি কমিছে এৰাউণ্ড 2012-13 তেনেকুৱাৰ পিছত মানে যিটো ৰেটত আমাৰ এভাৰেজ লাইফ স্পেন বাঢ়ি আছিল এতিয়া সেইটো ৰেট নহয় অলপ স্লাইটলি কম okay so reasons nazanu can be anything but anyway so okay the point is this ami details nazanu for example each and every individual or life ot ki choli ase teloge ki khana khaye ki stress loise ebor nazanu and it's almost impossible to track so what we do is average data kenekwa behave kore eta population or so India is a population dhara tar bhitoro to diversity ase Kerala manuboror eta average life span different hobo Ahomor eta different hobo Delhi different hobo right so a average behavior enekwa average behavior hol amar thermodynamics for example eta cylinder ase cylinder of gas ase tar ki ami janu some pressure ase and some volume occupy kore so v ইয়ার এটা টেম্পারেচার বলি বস্তু আছে ওকে সো আমি জানো যে এনেকুৱা কাইন্ড অফ ল ফলো হয় পাইছা তোমালোকে রাইট এনেকুৱা টাইপৰ ল এইবোৰ হল এভারেজ লস লার্জ স্কেল বস্তুতে এইবোৰ ভ্যালিড সো এটা সিলিন্ডার অফ গ্যাস লাইক দ্যাট ওকে টেম্পারেচারটো এটা মেজার দিয়ে কিমান হিট আছে এটা বস্তু কিমান গৰম এটা বস্তু তেনেকুৱা টাইপৰ
এণ্ড প্ৰেছাৰ ভলিউমটো অবভিয়াছ প্ৰেছাৰে মানে কিমান ফ'ৰ্চ এপ্লাই কৰি আছে গেছ মলিকুলছে ৱালছৰ ওপৰত দিজ আৰ থাৰ্মোডাইনামিক কোৱান্টিটিজ থাৰ্মোডাইনামিক্স অ'কে বাট কুৱেশ্যন হ'ল যে ভিতৰততো আল্টিমেটলি গেছ আছে চ' গেছ পাৰ্টিকলছবোৰ ফৰ চিম্প্লিচিটি ধৰি লোৱা যে অল পাৰ্টিকলছ আৰ ছেইম পাৰ্টিকলছ অ'কে হাইড্ৰোজেন নাই অক্সিজেন নাই ফৰ দ্য মোমেণ্ট লেটছ ফৰগেট এবাউট দেট অলপ মাছৰ ডিফাৰেঞ্চ হ'ব নহ'লে ছেইম নাও এই পাৰ্টিকলবোৰ এইটো বন্ধ কৰক So, এই particles যেহেতু particlesৰ তো এটা governing law আছে each particle এটা laws of nature follow কৰে and that is mechanics right this part so classical যদি ধৰি লওঁ আমি particle টো then এইটো particle কি হয় mass যদি m থাকে and তাৰ ওপৰত যদি some sort of force f act কৰে okay so ধৰি লোৱা এইটো ith particle ইয়াত billions of particles আছে আমি এটা লৈছো ith number of particle ইয়াৰ mass mi তাৰ ওপৰত total force act হৈ আছে total external force fi then আমি কি জানো fi যদি force act হয় এইটোৱে আমাক this law will be followed particle to the mass fixed আছে this will be followed ri to যদি particle to position হয় then কি হ'ব Newton's second law follow হ'ব and then Newton's second law যদি আমি follow কৰে and আমি যদি কিবা এটা টাইমত let's say t equal to t0 টাইমত যদি particle to position at time t naught initial যত আমি ঘড়িটো স্টার্ট কৰিছো যদি জানা থাকে n তাৰ ধৰা velocity or let's say momentum একে কথা in this case এই exact টাইমত যদি জানা থাকে then কি হ'ব নিউটন এইটো তুমি ইন্টিগ্ৰেট কৰিবা রাইট ইফালে m লৈ আহিবা and then ইয়াত ডাবল ডেৰিভেটিভ আছে এবাৰ ইন্টিগ্ৰেট কৰিলে কি হ'ব এটা কনস্ট্যান্ট ওলাব c1 আকৌ ইন্টিগ্ৰেট কৰিবা আৰু এটা কনস্ট্যান্ট আহিব c2 সেই দুটাই আননোন থাকিব বাকি তো ডান সেই দুটা আননোন আমি ক'ৰ পৰা পাম ইনিশিয়ালি ri at t equal to 0 is something velocity is something দিয়া যদি হৈ যায় সেই c1 আৰু c2 ৰ ভ্যালু পাই যাবা এনেকুৱা কৰিছা কেছ কিন্তু ফৰ এক্সাম্পল এটা কনস্ট্যান্ট এক্সিলাৰেশনত এইটো পাইছা তোমালোকে at any time t equal to at t naught plus ut plus half at square এই ut to আছিল velocity at t equal to t0 যত তোমালোকে ইনিশিয়াল displacement to 0 ধৰিছিলা and so it becomes s equal to ut plus half at square okay so this is your first constant and this is your second constant this is the initial position and this is your initial velocity okay and then it's all determined second order differential equation দুটা বস্তু দিব লাগিব মোক okay and then things are done forever t naught জানা মানে এনেকুৱা ইকুৱেশ্যন এটা পাবা সলিউশন forever in all future কি হল জানা হৈ গৈছে তোমাৰ ক'ত থাকিব 1000 বছৰ পিছত ইয়াৰ কি পজিশন হ'ব কি ভেলোসিটি হ'ব ইটস known now এটা ith পাৰ্টিকলৰ জানা আছে all particlesৰ তেনেকুৱা কি থাকিব এটা ইকুৱেশ্যন থাকিব নিউটনৰ right all particles equation so ইয়াত যদি n number of particles থাকে ইয়াত আমাৰ কিমান ইকুৱেশ্যনছ আহিব n number of vector equation আহিব
but these equations are vector equations. তার মানে x y z তিনিটা কম্পোনেন্টের কারণে তিনিটা ইকুয়েশন অ্যাকচুয়ালি fx equal to mi dx dt to fy equal to dy dt to nz. So basically 3n number of equations, and then প্রতিটো equation are দুটা unknown, so times 2, so you have 6n number of constants, 6n number মানে 3n number position তোমার জানা থাকিব লাগিব and 3n number of velocities জানা থাকিব লাগিব, then you know the whole system. মানে কি এই গ্যাসৰ সিলিন্ডাৰৰ ভিতৰত each and every particle কেতিয়া ক'ত থাকিব, কোনটোৰ velocity কিমান হ'ব, all determined. Okay, then আমাৰ thermodynamics দৰকাৰে নাই, আমি everything জানো, each and every gas ক'ত থাকে. Okay, but the issue is this, যে ইমান হপা n is around 10 to the power 23 number, so that means 3 into 10 to the power 23 equations. Okay, so এইবোৰ সুপাৰ কম্পিউটাৰে সলভ কৰিব নোৱাৰে. That's one issue. Second issue হল সলভ কৰিব পাৰিলেও you have to provide the initial 6n number of values. এই ভ্যালুবোৰ কি, এই 6 into 8 10 to the power 23 particles বোৰ exactly ক'ত আছিল, আছিল ক'ত, and প্ৰতিটোৰ initial velocity কিমান, সেইটো কেনেকুৱা পাবা তুমি, কোনে দিব তোমাক এই ইনফৰমেশনটো? That's another issue, right? Now imagine that no, তুমি মানে একদম god, মানে dangerous level. Okay, তুমি somehow you can find all these values, but we face with another issue. The universe তোমাক universal rules এনেকুৱা যে তুমি নোৱাৰা. Tell me why. At the same time, position or momentum exactly measure koribo নোৱাৰো আমি. It's quantum mechanical universe. So তোমার এই যে x at t0 and p at t0, that's not there. It's not measurable. It doesn't exist precisely at the same time. So এটা বস্তুৰ যদি initially তুমি নাজানা তার position ke momentum, you will never know in future, right? So this is the issue. তার মানে এটি আমি কি কৰিম তেনেহলে, কারণ এই law যেটো pv equal to nrt, এইটো তো ফান্ডামেন্টালি পার্টিকলস বিলাকৰ ইন্টাৰেকশনৰ পৰা আহিব লাগিব, otherwise it's magic. এটা লাৰ্জ সিলিন্ডাৰ এনেকুৱা বিহেভ কৰে, প্ৰেছাৰ ইমান হলে ভলিউম ইমান হলে টেম্পারেচাৰৰ লগত এনেকুৱা ৰিলেটেড, বাট এইটো বস্তু আমি জানো যে এইটো ফান্ডামেন্টাল নহয়. ফান্ডামেন্টাল হল গেছ বিলাক কি পার্টিকলৰে হেৰি হৈছে, মানে কনসিস্টেড অফ, তার মানে সেই গেছৰ পার্টিকলস বিলাকৰ মেকানিক্সৰ লগত ইয়াৰ ৰিলেশন থাকিবই লাগিব. সো উই হ্যাভ সাম সৰ্ট অফ সেন্স. ফৰ এক্সাম্পল প্ৰেছাৰটো আহিব লাগিব পার্টিকলসবোৰৰ মোমেন্টামৰ পৰা, কেনেকুৱা মোমেন্টাম ডেলিভাৰ কৰিছে ৱালত খুন্দা খোৱাৰ কাৰণে, ৰাইট? বহুত পার্টিকলস এটা সাইডত যদি গৈ মাৰে, সেইটো অন দি এভাৰেজ এজ এ প্ৰেছাৰ হিচাপে আমি দেখা পাওঁ. চেঞ্জ অফ মোমেন্টাম ইন সার্টেন টাইম will act as a force per unit area, right? That is pressure. Now that's fine. Volume is understandable. Eta particle kiman duroloi jabo pare, kiman allowed ase ei room to dhora bahirot jabo nware, so this is the volume, right? Temperature no ki bostu, so it temperature gives you a sense of kiman gorom eta bostu. So it has to do with energy, right? And energy to key energy. So for example, তুমি যদি energy supply করা, then we know temperature increases, right? So energy supply করিলে কি হয়, ক'ত যাব energy to? Molecule বিলাক so faster move কৰিব, right?
সেইকাৰণে ইভেন প্ৰেছাৰো বাঢ়ি যায় চ' তাৰ মানে কেনেটিক এনাৰ্জি বাঢ়িব মলিকিউলছৰ চ' কেনেটিক এনাৰ্জিৰ লগত ৰিলেটেড টেম্পাৰেচাৰ তাৰ মানে কি আমাৰ কাইনেটিক এনাৰ্জিৰ পৰা টি আহিব লাগিব প্ৰেছাৰ আহিব লাগিব এইবোৰ আহিব লাগিব অ'কে চ' যিহেতু আমি ইচ এণ্ড এভৰি ইণ্ডিভিজুৱেল পাৰ্টিকুলাৰ ইকুৱেশ্যন ছল্ভ কৰি আমি দেখা পাইছোঁ যে এইটো নোৱাৰোঁ আমি চ' উই নিড টু ডিল ইট উইথ ছাম ছৰ্ট অফ ষ্টেটিষ্টিকেলি এজ এন এভাৰেজ বিহেভিয়াৰ অ'কে চ' দেটছ ৱেৰ দি ষ্টেটিষ্টিকেল মেকানিক্স কাম নাও থাৰ্মোডাইনামিক্সৰ লগত ইয়াৰ মেকানিক্সৰ কানেকশ্যনটো হয় এই থ্ৰু ষ্টেটিষ্টিকেল বিহেভিয়াৰ ইয়াত ইণ্টাৰেষ্টিংলি বহুত এলিগেণ্ট এটা বলজমেনে ইকুৱেশ্যন লিখিছিল ডাঙৰকৈ লিখিম মই অ'কে চ' এইটো লগ হয় কনষ্টেণ্টটো বলজমেন কনষ্টেণ্ট ফৰ নাও ইটছ নট ইম্পৰ্টেণ্ট এইটো কি বস্তু আমি নাজানো বা এইটো তোমালোকে জানো দিছ ইজ এন্ট্ৰপি এন্ট্ৰপি আজিলৈকে তোমালোকে কি পাইছা হোৱাট ইজ এন্ট্ৰপি মানে আমাক কি দিয়ে মোটামুটি ৰাফলি আনষ্টেবল more and more disorder হ'ব বিচাৰে মেছি হ'ব বিচাৰে ৰাইট চ' এই নোশ্যনটো তোমালোকে পাইছা যে এন্ট্ৰপি সামহাও কাইণ্ড অফ ডিজৰ্ডাৰৰ লগত ৰিলেটেড আমি যদি অৰ্ডাৰ কৰি এটা বস্তু ৰাখোঁ টাইমৰ লগত কি হ'ব ডিজৰ্ডাৰ বাঢ়িব বিচাৰে তেনেকুৱা টাইপৰ আমাৰ আইডিয়া আছিল থাৰ্মোডাইনামিক্সৰ অ'কে উইচ ইজ অ'কে ফাইন ফৰ নাও এইটো চাইডত এই বস্তুটো কি জানানে or এনেকুৱা ওমেগা নোটেশ্যনো লিখিম this is capital omega this is probability related with probability okay this is related to probability and related to probability is related to something else আমি আজিৰ ক্লাছত সেইটোৱে ডিছকাছ কৰি শেষ কৰিম ইয়াৰ লগত এন্ট্ৰপি ৰিলেটেড হৈ গৈছে অ'কে চ' কি এক্সাম্পল দিয়া যায় কেনেকুৱা ৰিলেটেড হ'ব পাৰে ৱাই ইজ ইট চ' সেইটোৱে আমাৰ ফাৰ্ষ্ট পষ্টুলেট অফ ষ্টেটিষ্টিকেল মেকানিক্স অ'কে ইটছ অল প্ৰবেবিলিষ্টিক এণ্ড প্ৰবেবিলিটিৰ লগত চ' ফৰ এক্সাম্পল ধৰা এনে এটা এক্সাম্পল ধৰা তোমাৰ এটা বক্স আছে অ'কে অৰ বক্স বাদ দিয়া পুলৰ বিলিয়াৰ্ডৰ বৰ্ড দেখিছা তোমালোকে বৰ্ডত কি কৰে মাজত এনেকুৱা এটা চাৰিটা হেৰি দি বলছবিলাক থৈ দিয়ে ৰাইট এনেকুৱা থয় তাৰপিছত কি কৰে খুলি দিয়ে বক্সটো এনেকুৱা উঠাই দিয়ে বলছ ডিষ্ট্ৰিবিউটেড হয় ৰাইট এইটো ধৰা চাম ইনিচিয়েল ষ্টেট t equal to t naught এতিয়া আমি এই সাইডৰ কাভাৰিং যেটো ফ্ৰেম যেটো এটা উঠাই দিলো ৰাউন্ড ৰাউন্ড বলছ থাকে দেখিছা চাগে তোমালোকে এনেকৈ উঠাই দি কি হ'ব এটো ফাইনাল ষ্টেট বহুত পিছত কি হ'ব তুমি এনেকুৱা স্প্ৰেড হৈ যাব ওকে না এইটো বস্তু চোৱা এইটো বস্তুৰ আমি যদি স্লাইড চেঞ্জ কৰোঁ ফ্ৰেমটো যদি এতে লৈ যাওঁ ইউ উইল নোটিছ দ্য ডিফাৰেঞ্চ ইমিডিয়েটলি অ'কে এনেকুৱা চিটুৱেশ্যনত মই যদি অলপ চেঞ্জেছ আনো ইউ উইল নট বি এবল টু নোটিছ দ্য ডিফাৰেঞ্চ অৰ লেছ ডিফাৰেঞ্চ তুমি বুজি পাবা আৰু অলপ বেছি বলছ বঢ়াই দিলোঁ ধৰা টু বি ভেৰি প্ৰিচাইজ অ'কে বলছ বঢ়া এতিয়া অলপ এইটো যদি এইটো ঠাইত আহি যায় এইটো যদি অলপ এইফালে এইটো যদি অলপ এইফালে গুচি যায় এইফালে ইট উইল ছিম লাইক অলমষ্ট দ্য ছেইম অ'কে চ' ডিজৰ্ডাৰ বস্তুটোতো ইটছ ভেৰি ক্লিয়াৰ ফ্ৰম দিছ ইজ ভেৰি অৰ্ডাৰ দিছ ইজ ভেৰি ডিজৰ্ডাৰ মই কি কৰি আছোঁ ইয়াত প্ৰবেবিলিটিৰ লগত কানেকশ্যনটো আনি আছোঁ অ'কে নাও এইটো বস্তু এনেকুৱা চিটুৱেশ্যনত পোৱাৰ প্ৰবেবিলিটি ইজ ভেৰি প্ৰিচাইজ
যে এই বক্সটো এতিয়া আছে এণ্ড ইটছ ভেৰি ক্লিন অনলি ওৱান ৱে ইউ উইল সি ইট বক্সটো ইয়াৰ পৰা মুভ কৰিলে ইটছ এ ডিফাৰেণ্ট থিং চ' আউটকাম প্ৰবেবিলিটি তোমালোকে পাইছিলা যিটো আউটকাম ফেভাৰেবল যে আমাৰ এনেকুৱা লাগে আউটপুট দেৰ আৰ নট মেনি ৱেইজ কিন্তু তুমি এই আউটপুটটো পাবা প্ৰিচাইজলি এনেকুৱা ধুনীয়াকৈ ৰাখিলে দিছ ইজ হোৱাট আই ৱান্ট তোমাৰ ডিমাণ্ড হ'ল ইট মোৰ ফেভাৰেবল আউটপুট হ'ব লাগে এনেকুৱা অ'কে এণ্ড এনেকুৱা আছে অলপ চেঞ্জেছ কৰিলে তুমি ক'বা ন ডেটছ নট মাই ফেভাৰেবল আউটপুট চ' এনেকুৱা চিটুৱেশ্যনত কিমান নাম্বাৰ অফ ৱেইজত পোৱা যাব ভেৰি লেছ অন দি আদাৰ হেণ্ড এইটো যদি তোমাৰ ফেভাৰেবল আউটপুট হয় এটা প্ৰবেবিলিটি ডাইচ থ্ৰ'ৰ নিচিনা যে মোৰ এইটো ফেভাৰেবল আউটপুট নাও দেৰ আৰ মেনি ৱেইজ ইউ কেন গেট দিছ ৰাফলি তোমাৰ যে চকু এনেকুৱা বন্ধ কৰি দিয়া অলপ চেঞ্জেছ আনো yeah that it's the same okay this is my favorable তেনেকুৱা in many ways difference মই arrangement কৰিলেও তুমি ক'বা নহয় এইটো ঠিকে আছে এইটো মোৰ ফেভাৰেবল আউটপুট এইটো মই বিচাৰো পইণ্টটো বুজিছা ইয়াত 10টা নাম্বাৰ অ 3-4টা নাম্বাৰ অফ ৱেইছত এৰেঞ্জমেণ্ট কৰিলেও তুমি কি ক'বা ইটছ ষ্টিল দ্য চেম ফেভাৰেবল আউটপুট এইটো মই বিচাৰো চ' মানে এইটো চিটুৱেশ্যন পোৱাৰ কিমান মানে নাম্বাৰ অফ ৱেইজ হ'ব পাৰে এটলিষ্ট মাছ লাৰ্জাৰ দেন এইটো পোৱাৰ অ'কে ফৰ এক্সাম্পল তোমাক যদি মই কওঁ অ'কে ডাইচ থ্ৰ' কৰিলে এক্সেক্টলি 1 পাব লাগিব অৰ 6 আহিব লাগিব দেট ইজ মোৰ লাইকলি অৰ মই যদি কওঁ নহয় 6 বা 5 বা 3 আহিলেও হ'ব ৰাইট So 6 or 5 or 3 এই তিনিটাৰ probability 3 times হৈ গ'ল each one 1/6 right it's much more and just যদি কম মই 6 পাব লাগে it's much less so এইটো এনেকুৱাই ধুনীয়া precise so চোৱা order বস্তুটোৰ probability বহুত less it comes only in a very unique way ৰুমটো ধুনীয়াকৈ যদি অৰ্গেনাইজ কৰি থৈছা স্লাইট চেঞ্জ কৰিলে কি হ'ব কোৱাচোন ইট উইল বি নটিচেবল চ' ইটছ নট দ্য ছেইম এনিম'ৰ তাৰ মানে কি পাৰ্টিকুলাৰ এটা অৰ্গেনাইজ বস্তুৰ কি কম থাকে প্ৰবেবিলিটি বহুত কম প্ৰবেবিলিটি কেনেকুৱা বাঢ়ে যদি তোমাৰ ফেভাৰেবল ৱাই আহাৰ নাম্বাৰ বাঢ়ি যায় ফৰ এক্সাম্পল যেতিয়া মই কৈছোঁ অনলি 6 মই ডিজাৰ্ভ মানে এক্সপেক্ট কৰোঁ তাৰ প্ৰবেবিলিটি কম ইট নটিচেবল চ' ফৰ চেঞ্জ দেখাৰ প্ৰবেবিলিটি চ' ফৰ এক্সাম্পল ধৰা যদি 10টা ৰুম থাকে কপিজ অফ ছেইম ৰুম অ'কে এবছলুটলি পাৰফেক্টলি অৰ্গেনাইজ ছেইম টাইপৰ অৰ্গেনাইজ কৰি থৈছা তুমি এনেকুৱা এটা টেবল আছে এতে কিতাপ এটা থৈছা এতে এটা ঘড়ী আছে এতে এটা পেন আছে অ'কে এণ্ড ইয়াত ধৰা তোমাৰ এটা চক আছে এনেকুৱা টাইপৰ এইটোৰ মই যদি গুচি যাওঁ ক'ৰবাত কোনোবাই যদি ঘড়ীটো অলপ ইয়াতে লৈ আহে you will immediately say it's not the same room okay it's not the same thing so এনেকুৱা ৰুম যদি 1000টা থাকে তুমি ইমিডিয়েটলি ক'বা নহয় this is not the same room now যদি এটো এনেকুৱা হৈ থাকে that some sort of an বস্তুও বেছি হ'ব লাগিব okay an organization perfect নহয় ঘড়ীটো অলপ তেৰা বেকা হৈ আছে These are roughly মই বুজাই আছো more precise mathematical definition of পিছত যাম আইডিয়া দিয়াৰ কাৰণে তোমালোকক এনেকুৱা টাইপৰ বস্তু যদি স্লাইট পেনটো যদি এংগল এনেকুৱা হয় কিতাপটো এনেকুৱা আছে স্লাইটলি যদি এনেকুৱা হয় it will be hard to notice any difference বুজিছা সেইকাৰণে হেৰি বোলে কি কৰে স্পাইবিলাকে কি কৰে তেওঁলোকে ঘৰৰ পৰা যেতিয়া ওলাই যায় তেওঁলোকে কিছুমান বস্তু ফাইন টিউন কৰি ৰাখি যায় যে কোনোবাই আহি চাৰ্চ কৰে যদি ধৰা পৰিব চ' এটা লাইনৰ লগত পেৰালেল কৰি টেবুলৰ কিতাপটো থ'ব
ধৰা এটা দরজার তাতে এটা সূতা লগাই থব বা এতে এনে কোনোবা এটা স্লাইট এটা সূতা থৈ দিব ওর এটা চুলি এটা প্রিসাইজ অর্ডারত কিছুমান বস্তু সো যোনে সার্চ কৰি আছে তো নাজানে ইমান মানে ফাইন বস্তুটো কোনে অর্গানাইজ কৰি থৈছে ইয়াত যদি এটা চুলি এটা এনেকুৱা থাকে বাট সেই চুলিটো তাতে নাই অলপ ডিসপ্লেসড আছে মানে মোস্ট লাইকলি সামনে সার্চ দিস প্লেস ওকে তো এইটো সো পয়েন্ট হল যে তোমার যদি অলরেডি ইমান ডিসঅর্গানাইজ থাকে পেনটো তুমি এনে পেলাই থৈছা দেন কোনোবাই চেঞ্জ কৰিলেও তুমি কিন্তু বুজি নোপোৱা কিন্তু পেনটো যদি সদায় তুমি এজৰ লগত এনেকুৱা কৰি থৈছা ডাস্টারটো যদি এক্স্যাক্টলি এনেকুৱা থৈছা দেন দিস উইল বি ডিফারেন্ট বা তোমার ডাস্টারটো যদি যেনে তেনে এনেকুৱা থাকে এটা চক এনেকুৱা আৰু বহুত কিতাপ চিতাপ দেন কি হ'ব one set of organization is one outcome. Slight variation korile it's another outcome. Aru slight variation korile aru outcome. But all these outcomes look just the same to you. So kiman variations se same output diase soa. So number of outcomes bari gol jibilake same favorable diase. So it's like saying যে মই ডাইস থ্রো করিলে যদি 3 আহে or 5 আহে or 6 আহে is the same for me মই হ্যাপি in that case 3 times more probable কিন্তু 3টার মাজতে এটা আহাৰ তুমি যদি only 6 আহিলে মই মানিম then you are very strict about it okay so সেই কারণে probability লগত order কেনেকুৱা লিংক হৈ আছে সোয়া very organized mean very less probable only one unique way you can get this and very disorganized mane there are many ways you can get this so number of ways means probability more probability more disorder tar mane ki eta bostur beshi probability jodi thake bostu to heitute paba tumi right so eta room disordered poor chances কিয় বেছি সো ইয়াত চোৱা আগতে আমি কি কৈছো থাৰ্মোডাইনামিক্সত যে এইটো বস্তু তোমালোকে ভালকে বুজিব লাগে আগতে আমি এনেকুৱা কৈছো যে এনিথিং ইউনিভাৰ্স অৰ্ডাৰৰ পৰা ডিসঅৰ্ডাৰত যাব বিচাৰে বাট নাও আই এম সেইং ইট ইন এ ডিফারেন্ট ওয়ে অৰ্ডাৰত থকা প্ৰবেবিলিটি ইউনিভাৰ্সৰ বহুত কম ডিসঅৰ্ডাৰত থকাৰ প্ৰবেবিলিটি বেছি why কাৰণ ডিসঅৰ্ডাৰৰ probability much বেছি বহুত number of ways or the same thing so তোমার কি হবো এটা বস্তু তুমি যদি এটা কয়েন টস কৰা এনেকুৱা থিয় হৈ থকাৰ probability বহুত কম that would be very ordered ই either tail or head হবো so তোমার যদি millions of coins toss করে থাকা obviously most of the time you will see something flat right so আমি কি কম যে কয়েন্স বিলাক থিয় হৈ থকাৰ পৰা ফ্ল্যাট হোৱাৰ ডিৰেকশনত সদায় মুভ কৰে it was our previous understanding যে ইউনিভার্স কি হয় ইউনিভার্স more ordered is like থিয় হৈ আছে এনেকা কয়েনটো okay and disordered or ফালে যাব বিচাৰে but it's related to now you know that ordered হৈ থকাটোৰ probability বহুত কম disorder হৈ থাকাৰ probability বহুত বেছি and that's why it will fall okay for example a glass of whatever milk let's avoid the other word so the glass of milk এতিয়া তুমি ধৰা এনেকুৱা হাতত আছে ৰাইট ধুনিয়াকে পৰি গল পৰি ফাটি পুৰা স্কেটাৰ্ড হৈ গৈছে hundreds of pieces let's say now obviously আমি কি দেখা নাপাও যে এই গ্লাস বিলাক আহি ব্যাকওয়ার্ড আহি জোড়া লাগি ধুনিয়াকে গ্লাস হৈ মিল্ক হৈ হাতত না আহে বা why is that কারণ হব লাগিছিল কারণ কি জানানে তোমার নিউটনস ল যদি লিখা or শ্রোডিঙ্গার ইকুয়েশন মাইক্রোস্কোপিক পার্টিকলস বিলাকৰ ল যদি লিখা গ্লাস আফটার অল এই পার্টিকলস বুৰেৰে জয়েন্ট হৈ বনিছে রাইট গ্লাসৰ তো বেলেগ ল নাই each and individual atoms molecules nucleus heiburot joining hoye bonise and heibur join hoar mechanism ki
ইলেক্ট্ৰোষ্টেটিক এট্ৰাকশ্যন, দেন বণ্ড ফৰ্ম হয়, দেন তাৰ ভিতৰত নিউক্লিয়াছত ষ্ট্ৰং ফ'ৰ্চ এণ্ড অল দিছ থিংছ, এই যে ফ'ৰ্চবিলাক, এইবিলাকৰ লগত কিন্তু টাইম ফৰৱাৰ্ড ডিৰেকশ্যনত নেকি বেকৱাৰ্ড ডিৰেকশ্যনত, ইন both ways the equations are the same, correct? So equationsবোৰে এলাউ কৰে টাইম বেকৱাৰ্ড যোৱাটোও। Then why do we see that এইটো এনেকুৱা ভাঙি যায় and backward না আহে? Okay, the point is this actually, যে এই যে স্কেটাৰ্ড হৈ যোৱা ষ্টেটটো, এনেকুৱা ষ্টেটত তুমি চেঞ্জ গ্লাছ পিচেছবিলাক, এইটো ইয়াত তাতে লৈ গ'লা, এইটো তাতে লৈ গ'লা, এইটো তাতে লৈ গ'লা, এইটো তেনেকুৱা অল কাইণ্ডছ অফ এৰেঞ্জমেণ্ট যদি কৰি থকা, ইট উইল ষ্টিল লুক জাষ্ট দ্য ছেইম। চ' স্কেটাৰ্ড হোৱা যিটো ষ্টেট আছে, তাৰ প্ৰবেবিলিটি thousands of times, maybe millions of times, billions of times more than ধুনীয়া গ্লাছটোৰ ষ্টেট। চ' তুমি এইটো ষ্টেটত ঘূৰি অহাটো, ইটছ বেলেগ কুৱেশ্যনত নাযাওঁ, এনাৰ্জি লাগিব এটচেট্ৰা এটচেট্ৰা, বাট দেট ষ্টেট ইজ মোৰ ফেভাৰেবল। চ' গ্লাছ ভাঙিয়ে থাকিব, অ'কে, দেট হেজ মোৰ প্ৰবেবিলিটি অফ হেপেনিং দেন গ্লাছ জোৰা লগাটো। অ'কে, লাষ্ট, চ' এইটো So এতিয়া আমাৰ ফাৰ্ষ্ট পষ্টুলেটটো হ'ল ষ্টেটিষ্টিকেল মেকানিক্সৰ। ফাৰ্ষ্ট পষ্টুলেটটো বুজাৰ আগতে তোমালোকে অলৰেডি বুজিছা, দুটা টাৰ্ম আমাৰ শিকিব লাগিব, এণ্ড থ্ৰু আউট দিছ কোৰ্চ আমি দুটা টাৰ্ম ইউজ কৰিম। এটা হ'ল মেক্ৰ' ষ্টেট আৰু এটা হ'ল মাইক্ৰ' ষ্টেট। So macro state is like, let's say, আমাৰ এটা ডাইচত দুটা ডাইচ যদি মই থ্ৰ' কৰোঁ, দেন আমাৰ 5 আহিব লাগে টোটেল। অ'কে, ইফ উই থ্ৰ' 2 ডাইচেছ টুগেডাৰ, যি আহিব ওপৰত তাৰ টোটেল এড কৰিলে 5 আহিব লাগে। দেট ইজ এ মেক্ৰ' ষ্টেট। এতিয়া মাইক্ৰ' ষ্টেট কি? চ' তোমাৰ হাতত দুটা ডাইচ আছে, তাৰ যোগ কৰি 5 আহিলে হ'ল, ইউ ডোণ্ট কেয়াৰ এবাউট দিছ। তুমি ডিউটি দিছা এজনক, তুমি থ্ৰ' কৰি থাকিবা, জাষ্ট টোটেল 5 আহিলে মোক জনাবা, নাহিলে মোক জনাবা, কোনটো কি আহি আছে আই ডোণ্ট কেয়াৰ। দেট ষ্টেটমেণ্ট ইজ এ ষ্টেটমেণ্ট অফ মেক্ৰ' ষ্টেট। মাইক্ৰ' ষ্টেট কি? এইটোত 1 আহিব পাৰে, এইটোত 4 আহিব পাৰে, দিছ ইজ 1 মাইক্ৰ' ষ্টেট। অ'কে, এইটোত 2 আহিল, এইটোত 3, এইটোত 3 আহিল, এইটোত 2, এণ্ড দেন এইটোত 4 আহিল, এইটোত 1, অ'কে। চ' এনেকুৱাও আহি যাব পাৰে, অৰ এইটো আহিব পাৰে। কোনটোৰ? অ'কে, মই কৈ আছোঁ, মেক্ৰ' ষ্টেট হ'ল এই দুটা তুমি এড কৰা আউটকাম, 5 আহিছেতো, অ'কে। চ' মোৰ মেক্ৰ' ষ্টেট ছেটিছফাইড, মই 5 আহিব যে এইটো বিচাৰোঁ। ইয়াত এজনে থ্ৰ' কৰিছে, এবাৰ তাৰ এনেকুৱা আহিছে, তুমি ধৰা থ্ৰ' কৰিছা, এটা ডাইচত 1 আহিছে, এটাত 4 আহিছে, তুমি ক'লা যে 5 আহিছে, ৰক্তিমে কৈছে অ'কে ফাইন, মোৰ মেক্ৰ' ষ্টেট ছেটিছফাইড হৈছে। কেতিয়াবা এইটোত 1 আহিব, এইটোত 6 আহি যাব, তেতিয়া কি হ'ল? অহা নাই, যিটো মাইক্ৰ' ষ্টেট মই ডিমাণ্ড কৰিছিলোঁ সেইটো অহা নাই। বাট যিটো ডিমাণ্ড কৰিছোঁ সেইটো অহাৰো 4টা ডিফাৰেণ্ট পচিবিলিটিজ আছে। এনেকুৱা হৈও 5 আহিব পাৰে, এনেকুৱা হৈও 5 আহিব পাৰে, এনেকুৱাও 5 আহিব পাৰে, এনেকুৱাও 5 আহিব পাৰে। চ' দিজ থিংছ ৰক্তিমৰ কাৰণে একে বস্তু, হি ডাজন্ট কেয়াৰ, তাৰ 5 আহিলে হ'ল। কিন্তু প্ৰাঞ্জিতৰ কাৰণে দিছ আৰ ডিফাৰেণ্ট থিংছ, কোনটোত কি আহিছে, কোনটো কম্বিনেশ্যন, তাৰ কাৰণে ডিফাৰেণ্ট। চ' সি যি বস্তুটো ডিফাৰ কৰি আছে, দ'জ থিংছ আৰ কল্ড মাইক্ৰ' ষ্টেটছ। মানে ৰিয়েলি মাইক্ৰ' লেভেলত কি ডিফাৰেঞ্চেছ আছে। ৰক্তিমে হ'ল এইবিলাক নাজানে,
তার টোটাল মানে এভারেজ এফেক্টও লাগে তার পাস আহিলে হল সো দ্যাটস এ ম্যাক্রো স্টেট ওকে সো এটা ম্যাক্রো স্টেটৰ এতিয়া পাস আহাৰ প্রবাবিলিটি বেশি নেকি হাত আহাৰ প্রবাবিলিটি বেশি এইটো কেনেকুৱা হ'ব জানানে সো যেতিয়া মোৰ ৰক্তিমে পাস ডিমান্ড কৰিব there are 4 ways 5 can come okay ৰক্তিমে যদি ডিমান্ড কৰে নহয় মোৰ 10 আহিব লাগিব I need 10 and there are not that many ways really ইয়াত maximum তোমাৰ 6 হ'ব পাৰে so ইয়াত minimum কি 10 4 হ'ব লাগিব right and then what 5 হ'ব পাৰে and then up sorry pass so one less so eito swa 3 ways possible so obviously ki kontu macro state or probability beshi pass power macro state probability beshi 6 10 power macro heri mane probability kom yes tomar more ways 8 to less ways in 3 ways you can get this thing a micro state of the pass power ek bostu ta yato ek micro state of agode apni pass power event flight asle ya tinta ase nohoy micro state these are different micro states so a2 ki ahise a2 ki ahise it's a different thing for you okay as a so these are called microstate. Now question is, how many microstate does a 10 macrostate has? 3. How many microstate does a 5 macrostate have? 4. So dia buji paisa. Eta particular macrostate er corresponding microstate belek thake. So agote je moi bujaisilu. Table eta je spread hoye ase bostubor. Ei je average view to je tumi loisa. যে এনেকুৱা টাইপৰ টেবল মোৰ লাগে দ্যাট ইজ এ ম্যাক্রো স্টেট ভিতৰত চকটো অলপ ইফাল কৰি আছা অলপ কৰিছা দ্যাটস ওয়ান মাইক্রো স্টেট দেন ডাস্টাৰটো অলপ ইফালে লৈ গৈছা আন এটা ডাস্টাৰ তাতে থৈছা দ্যাটস আনাদাৰ মাইক্রো স্টেট কাউন্ট কৰি আছা তুমি সো ডিসঅর্ডার এটা বস্তুৰ যেতিয়া তুমি মাইক্রো স্টেট কাউন্ট কৰি থাকিবা ইট উইল বি মাচ হায়াৰ দেন something more ordered so let's say the most ordered ki hobo koason most ordered thing will be tumar 12 lage and that's only one way possible 6 and 6 only one so this is the most ordered thing and tar probability least in only one way it can come sir manage application the number of disorders one federal into microscope yes and the number of disorders are microscope yes number of ways you can change things and you still get the same output since same average output is called the macro state and tar bhitor jiman possible differences hobo pare tumi koriba those number count korile that's the micro state okay so etia ami eibur counting choli asen gote course to counting e basically statistical mechanics is about just counting how many microstates are there okay and then interestingly swa a number 2 there is a number this is the number of microstates of a system এই বস্তুটো হল তোমাক মই এটা সিস্টেম দিলো ডাইস দিলো ওকে দি তোমাক কলো যে মোৰ 5 হেৰি লাগে 5 লাগে তুমি কাউন্ট কৰিছা কিমান 4টা টাইপস অফ ওয়ে then this become 4 dice we are talking about দুটা dice ইয়াৰ লগ লবা তুমি and তাৰ লগতে k multiply কৰিবা it gives you the entropy of the dice now entropy is a thermodynamics quantity কিন্তু কোত ডাইসৰ কিমান নাম্বাৰ অফ ওয়েজ আছে কাউন্ট কৰি আমি ডাইসৰ এন্ট্রপি কেনেকৈ পালো yes it gives you this any system or তোমাৰ কি লাগে এটা ফিক্সড ম্যাক্রোস্টেট লাগে বুলি মই কইলো
তুমি কি কৰিবা আন্ডাৰ দ্যাট কনষ্ট্ৰেইণ্ট আন্ডাৰ দ্যাট কণ্ডিশ্যন কিমান পচিবিলিটিজ অফ ভেৰিয়েশ্যন আছে কৰি তুমি এই বস্তুটো কাউণ্ট কৰিবা নাম্বাৰ অফ মাইক্ৰষ্টেপছ এণ্ড দ্যাট ইজ কল্ড দিছ ওমেগা সেই বস্তুটো লগ ল'লে আৰু এটা কনষ্টেণ্ট মাল্টিপ্লাই কৰিলে যিটো পোৱা যায় দ্যাট ইজ ইয়'ৰ এন্ট্ৰপি এণ্ড ওৱান্স ইউ হেভ এন্ট্ৰপি তোমালোকে জানা এন্ট্ৰপি যদি আছে দেন আমাৰ কি কৰা যায় 1/, টেম্পাৰেচাৰ in certain conditions সেইবোৰ আমি পিছত আহিম but what I'm trying to say is তুমি দুটা ডাইচ লৈছা ডাইচ লৈ কাউণ্ট কৰিছা মাইক্ৰষ্টেট which we did and then লগ চগ লৈ আমি এন্ট্ৰপি পাই গ'লো এই সেই এন্ট্ৰপিটোৰ এনাৰ্জিৰ লগত মই ভেৰিয়েশ্যন কৰি টেম্পাৰেচাৰ আহি গ'ল so what does it mean the temperature of two dices okay so temperature এতিয়া বহুত এটা জেনাৰেল কোৱান্টিটি হৈ গৈছে এটা জেনাৰেল পপুলেশ্যনৰ টেম্পাৰেচাৰ উলিয়াই লোৱা যাব সেইটো আমাৰ ফিজিকেলি এই হেৰি টাইপৰ টেম্পাৰেচাৰ নহয় তাতে আমাৰ এনাৰ্জিও ডিফাইন কৰিব লাগিব বাৰু চ' এনাৰ্জি কুড বি লাইক মানি লেটছ চে অ'কে মানি চ' ফৰ এক্সাম্পল দুটা বস্তুৱে যেতিয়া এনেকুৱা খুন্দা খায় কি হয় তোমালোকে কলিজনত পাইছা ইয়াৰ যদি চাম কাইনেটিক এনাৰ্জি থাকে ইয়াৰ অলপ বেলেগ কাইনেটিক এনাৰ্জি থাকে এনেকুৱা কলাইড হোৱাৰ পিছত কি হয় এনাৰ্জিটো কি হয় টোটেল এনাৰ্জি চেম থাকে কিন্তু অলপ ডিস্ট্ৰিবিউট কৰি লয় ইয়াৰ এনাৰ্জি তাক দি দিয়ে তাৰ এনাৰ্জি অলপ লয় তেনেকুৱা বিজনেছত হয় এজনৰ এটা কাইণ্ড অফ মানি আছে আন এজনৰ মানি আছে দুইজনে আহিলে এটা বিজনেছ কৰিলে ইয়াৰ অলপ পইচাটো তাক দিলে অলপ পইচা মই ল'লোঁ চ' কি হয় পইচাটো কনজাৰ্ভ থাকে ৰাইট চ' মানি ইজ লাইক এনাৰ্জি ইউ কেন ডু ক্ৰিয়েট এ মেথামেটিক্স ৱেৰ ইউ ট্ৰিট পপুলেশ্যনক তুমি পাৰ্টিকলৰ নিচিনা ট্ৰিট কৰিবা ইহঁতৰ মাজৰ ইণ্টাৰেকশ্যনবোৰ কলিজনৰ নিচিনা ট্ৰিট কৰিবা বিজনেছ এণ্ড দেন মানি এনাৰ্জি বুলি ট্ৰিট কৰিবা দেন ইউ কেন ক্ৰিয়েট এ ষ্টেটিষ্টিকেল মেকানিক্স এণ্ড থাৰ্মোডাইনামিক্স টেম্পাৰেচাৰৰ নিচিনা বস্তু আহি যাব এইবোৰ কৰে এণ্ড দেটছ ৱাই ষ্টেটিষ্টিকেল ফিজিচিষ্টৰ এনালিষ্টৰ জবৰ বহুত ডিমাণ্ড অ'কে ডাঙৰ ফাইনেন্সিয়েল এনালিচিছবোৰ তেওঁলোকে এই মেথামেটিক্সত বহুত ষ্ট্ৰং থাকে চ' এই ছাবজেক্টটোৰ এপ্লিকেবিলিটিৰ মানে হেৰি নাই শেষ নাই এটা ব্লেক হোলৰো এন্ট্ৰপি কেলকুলেট কৰা যায় এনেকুৱা এট দ্য ছেইম টাইম মাৰ্কেটৰো কৰা যায় অ'কে এনিথিং এট দ্য ছেইম টাইম বেক্টেৰিয়াৰ পপুলেশ্যনৰো কৰা যায় চ' ইন অল পচিবল ফিল্ডছ ষ্টেটিষ্টিকেল ফিজিক্স ইজ ডেঞ্জাৰাছলি পাৱাৰফুল অ'কে অ'কে চ' আমি ইয়াত কি দেখা পালোঁ মাইক্ৰষ্টেট কাউণ্ট কৰিলোঁ এইফালে এন্ট্ৰপি আহি গ'ল এণ্ড দেন আমি টেম্পাৰেচাৰ পালোঁ এণ্ড এন্ট্ৰপিৰ পৰা আৰু বেলেগ বেলেগ বস্তু কেলকুলেট কৰা যায় অ'কে দেন টেম্পাৰেচাৰ আহি গৈছে মানে আমাৰ থাৰ্মোডাইনামিক্সৰ এটা কোৱান্টিটি আহি গৈছে চ' এতিয়া চোৱা জাষ্ট কাউণ্টিংহে কৰিছোঁ অ'কে তাৰ পৰা থাৰ্মোডাইনামিক কোৱান্টিটি ওলাই আহিছে নাও ৱেৰ ডাজ মেকানিক্স এণ্টাৰ দিছ কাউণ্টিংটো ষ্টেটিষ্টিক্স হয় উই ন' মেকানিক্সটো ক'ত আছে মেকানিক্সটো হ'ল এই কাউণ্টিঙত তোমাক কনষ্ট্ৰেইন কৰিব যে কিমান মাইক্ৰষ্টেট আছে ফৰ এক্সাম্পল মই যদি কওঁ এটা পাৰ্টিকল এটা ৰিঙত ফিক্স হৈ আছে অ'কে চ' ই ৰিঙৰ পৰা ওলাই যাব নোৱাৰে দেটছ ৱাই দ্য মেকানিক্স কাউণ্টছ ইয়াত কি কৰিবা তুমি আইদাৰ ক্লাছিকেল মেকানিক্স অৰ কোৱাণ্টাম মেকানিক্স এইটো ছল্ভ কৰিবা আইদাৰ নিউটনছ ল' or Schrödinger equation এইটোৰ ওপৰত ডিপেণ্ড কৰিব ষ্টেটিষ্টিক্সটো কোৱাণ্টাম ষ্টেটিষ্টিক্স হ'ব নেকি ক্লাছিকেল ষ্টেটিষ্টিক্স হ'ব অ'কে আমি দুটা ষ্টেটিষ্টিক্স এইটো কোৰ্চত কৰিম লাষ্টৰ ফালে কোৱাণ্টাম ষ্টেটিষ্টিক্স প্ৰথমতে ক্লাছিকেল ষ্টেটিষ্টিক্স চ' ক্লাছিকেল ষ্টেটিষ্টিক্স হিচাপে তুমি এইটো ল'বা তোমাৰ পাথটো এনেকুৱা টাইপ থাকিব লাগিব মানে x স্কুৱেৰ প্লাছ y স্কুৱেৰ ইকুৱেল টু r স্কুৱেৰ এই কনষ্ট্ৰেইণ্টটো থাকিব অ'কে এণ্ড দেন তুমি নিউটনছ ল' ছল্ভ কৰা বাট আণ্ডাৰ দিছ কনষ্ট্ৰেইণ্ট চ' তোমাৰ এই x ডিৰেকশ্যনৰ মুভমেণ্ট আৰু y ডিৰেকশ্যনৰ মুভমেণ্ট কি ইণ্ডিপেণ্ডেণ্ট নহয় ৰিলেটেড অ'কে কৰি কি পাবা তুমি এই পাৰ্টিকল ক'ত থাকিব পাৰে তাৰ এটা ফিক্সড ইকুৱেশ্যন আহি যাব ইটো বাহিৰত যাব নোৱাৰে এই পাৰ্টিকলৰ ইকুৱেশ্যন কি হ'ব দিছ দ্য ইকুৱেশ্যন অ'কে তাত যদি গ্ৰেভিটি থাকে দেন অলপ কি আহিব তাৰ ভেল'চিটিৰ ওপৰত এফেক্ট আহিব পজিশ্যনটো সদায় এইটো ছেটিছফাই কৰিব
ভেলোসিটিত আহিব কি ইয়াত অলপ ফাষ্ট হয়, ফাষ্টেষ্ট হ'ব, এটা স্লোয়েষ্ট হ'ব, এনেকুৱা টাইপৰ এফেক্ট হ'ব পাৰে, আৰু ইয়াতে পৰি থাকিব পাৰে। যি নহওক এইটো ডিপেণ্ড কৰিব ইনিচিয়েল কিমান ভেলোচিটি দিছা। যদি অলপ কম ভেলোচিটি দিছা এনেকুৱা কৰি থাকিব, বহুত ভেলোচিটি দিছা ঘূৰি থাকিব। অ'কে, দ্য পইণ্ট ইজ তুমি এইটো সলভ কৰিবা ইউজিং মেকানিক্স। ইউজিং মেকানিক্স তুমি সলভ কৰিবা, এণ্ড দেন এইটোৱে তোমাক হেল্প কৰিব কাউণ্ট কৰিবলৈ, যে ক'ত ক'ত থাকিব পাৰে দোজ আৰ মাইক্ৰষ্টেটছ। ই পাৰ্টিকলটো এতে থাকিব পাৰে, এতে থাকিব পাৰে, এতে থাকিব পাৰে, এতে থাকিব পাৰে, বাট ইয়াত থকাৰ প্ৰবেবিলিটি কি হ'ব? কম হ'ব নেকি বেছি হ'ব? That will be given by, so এটা লিমিটেড ধৰা এনেকুৱা যদি ফিক্সড ডিষ্টেঞ্চ dx ধৰো, এন ইয়াৰ পৰা যদি তুমি এৰি দিছা, সবতকে বেছি পোৱাৰ প্ৰবেবিলিটি ক'ত হ'ব কোৱাচোন? এতে think about it, gravity আছে, এন পাৰ্টিকলটো মেক্সিমাম ইয়াতলৈকে যাব পাৰে কাৰণ বেছি এনাৰ্জি নাই। আমি যদি স্ক্ৰিনশ্বট লৈ থাকো, yes, কাৰণ এতেই স্লোয়েষ্ট হ'ব, so it will be slow here, so most of the time you will see it here and less and less and less, least here. So তাৰ probability থকাৰ ডিষ্ট্ৰিবিউশ্যনটো ইয়াত বেছি হ'ব। এই বস্তুটো ইউজ কৰি এনেকুৱা বস্তুৰ ক'ত থকাৰ চান্সেছবিলাক কাউণ্ট কৰিবা, এণ্ড দোজ উইল গিভ ইউ মাইক্ৰষ্টেট কাউণ্টিং। চ' মেকানিক্সৰ লগত ক'ত ৰিলেটেড হ'ল কাউণ্টিংটো? এই যে কনষ্ট্ৰেইনটো আহিল মেকানিক্সৰ পৰা, এণ্ড সেইটো বস্তু তুমি আহি সোমাবা ওমেগাত, তাৰ পৰা তুমি পাবা এন্ট্ৰপি। চ' ইয়াতে সোমাই যাব কি other issues, other things like এইটো ক্ষেত্ৰত আর সোমাব আহি, এইটো আর সোমাই যাব তাতে ক্যালকুলেশনত, রাইট, এণ্ড দেন জি সোমাব, গ্ৰেভিটি আছে, চ' এই আর জি এইবোৰ বস্তু তাতে সোমাব। চ' এন্ট্ৰপিটো তেতিয়া ডিপেণ্ডেণ্ট হৈ যাব এইটো ৰেডিয়াছ আর এইবোৰ বস্তুৰ ওপৰত। অ'কে, নাম্বাৰ অফ ৰিংছ এটা আছে নেকি, কেইটা আছে সেই বলবিলাক, তাতে এন সোমাব। অ'কে, এণ্ড দেন এনাৰ্জি সোমাব পাৰ্টিকলটোৰ, এইবোৰ বস্তু সোমাব। চ' এতিয়া চোৱা, এনাৰ্জি যেতিয়া সোমাইছে, এছটো এটা এনাৰ্জিৰ ফাংচন হৈ গ'ল। নাও ইউ কেন ডু ডেল এছ ডেইলি, কৰিলে সেই 1/, টেম্পাৰেচাৰ পাবা, তেনেকুৱা টাইপৰ বস্তু। অ'কে, চ' আমি কাউণ্টিঙৰ পৰা মেকানিক্সে আমাক কি দিব? মেকানিক্সে আমাক দিব কাউণ্টিংছ কেনেকুৱা চেঞ্জ হ'ব, মেকানিক্সে আমাক ফিক্স কৰি দিব তো কেনেকুৱা টাইপৰ বস্তু এলাউড। ফৰ এক্সাম্পল ইয়াত মেকানিক্সে আমাক ফিক্স কৰি দিছে যে য'ত ত'ত যাব নোৱাৰে বলটো। অ'কে, য'ত ত'ত যাব নোৱাৰে। চ' ক'ত ক'ত থাকিব পাৰে, দোজ আৰ দি মাইক্ৰষ্টেটছ। So the ball is here, it's a microstate. Ball is here, is another microstate. Ball is here, another microstate. But ball is here, that microstate is not there. Okay? So এইটো বস্তু মেকানিক্সে দিব, then তুমি কাউণ্ট কৰিবা, then তুমি এন্ট্ৰপি পাবা, and from that you will get all the thermodynamics এন্ট্ৰপিৰ পৰা। By doing something, you will get all the thermodynamics. So মেকানিক্সৰ পৰা আমি thermodynamicsত আহিলো। কেনেকুৱা আহিছো? মেকানিক্স and then counting, which means statistics, and then we are in the thermodynamics. So this is a statistical thermodynamics. Okay? Then PV equal to nRT, SNRT, everything ulai ahibo from mechanics and statistics, counting. Okay. Now last piece, just 5 minutes. Etialoike moi first postulate to koa nai tomale. Koa nai. So the first postulate hol eta bostu jodi equilibriumot thake, যদি ইকুইলিব্রিয়ামত থাকে, দেন সেই ধৰা এটা বক্স আছে, গ্যাস আছে, ইটস এ ম্যাক্রোস্টেট। ওকে, এটা গ্যাস ফিল্ড বক্স, তাৰ ম্যাক্রোস্টেট কেনেকুৱা ডিফাইন কৰিম আমি? কিছুমান বস্তু দি, ইয়াৰ প্ৰেছাৰ পি হলে আই এম স্যাটিসফাইড, ইয়াৰ ভলিউম ভি, বক্সটো চেঞ্জ নকৰিব আপোনালোকে। ওকে, তার টেম্পারেচার টি,
or ইয়াৰ টোটাল এনাৰ্জি ই ধৰা এই কেইটা বস্তু স্পেসিফাই কৰি দিছো ইটস লাইক সেইং ৰক্তিমে কৈছে মোৰ 5 যদি আহে দুটা ডাইছৰ পৰা আই এম স্যাটিসফাইড দ্যাট 5 টোটাল ইকুয়াল টু 5 was a macrostate এইবোৰ বস্তুত গ্যাসৰ ক্ষেত্ৰত কি জানানে মোৰ টোটাল প্ৰেসাৰ ই পি ভলিউম ভি আৰু টেম্পারেচার টি যদি হয় আই এম স্যাটিসফাইড আই ডোন্ট কেয়ার ভিতৰত পার্টিকলস পুরে কত কি নাচি আছে ওকে দিস ইজ মাই macrostate দেন ৰক্তিমে ক'ব বাট দিস ইয়াত এটা পার্টিকল আছে ইয়াত এটা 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 আছে এনেকুৱা পার্টিকলস আছে এইটো পসিবল ইন কিমান পসিবল ওয়েজ এই পার্টিকলটো যদি মই ইয়াতে লৈ যাওঁ এইটো পার্টিকল যদি ইয়াতে লৈ যাওঁ এন্ড বাকিবোৰ যদি সেম ৰাখো দ্যাটস ওয়ান মাইক্রোস্টেট যদি মই কি কৰো এইটো পার্টিকল ইয়াতে লৈ যাওঁ এইটো অলপ এই সাইডত and then baki same this is another microstate in fact eta particle olop change kore that's one microstate so tumar innumerable 10 to the power 23 particles ase boisha so yate 10 to the power 23 positions would change korileo 10 to the power 23 microstates ahi gol then ki position kiman change hobo soa eta volume or bitorot eta point particle এতে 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 এনেকুৱা কৰি থাকিলেও কিমান এলাউড পজিশন এটা পার্টিকলৰ অলমোস্ট ইনফিনিটলি এলাউড কি আছে যদি বল এটাৰ সাইজ থাকে দেন নট ৰিয়েলি ইনফিনিট ওকে সো ফর সিম্পলিসিটি মোস্ট সিম্পল আর্গুমেন্ট ধৰা আমি টু ডিমেনশনাল বক্স ধৰিম সো দিস ফ্লোর the floor has blocks right tiles আছে right so amar dhora space to enekwa block type to be simple ene to nohoy enekwa almost continuous but dhora nohoy tat box type or ase in eta particle e ase dhora not many but you then extend the idea to 10 to the power 23 particle only one particle ase and that's your gas okay gas of bhitorot etai particle ase tar corresponding kiba pressure ase volume ase whatever ase এরিয়া পার্টিকল টু ইয়াত যদি থাকে ইটস ওয়ান মাইক্রোস্টেট পার্টিকল যদি ইয়াত থাকে ইটস অ্যানাদার মাইক্রোস্টেট পার্টিকল যদি ইয়াত থাকে ইটস অ্যানাদার মাইক্রোস্টেট এন্ড সো অন সো যিমান পসিবল স্পেস আছে স্পেস ভ্যালুজ 1 2 3 4 5 1 2 3 4 5 6 30 স্কয়ারস আছে তো 30 পসিবল পজিশনস আছে তোমার পার্টিকল টুর সো ইয়াতে আহি গল তোমার কি কিমান মাইক্রোস্টেটস 30 মাইক্রোস্টেটস বুঝছা which will give you same pressure volume and temperature but now imagine যে এই বক্সবোৰৰ সাইজ কিমান টেন্স টু 0 সো এইটো ভলিউমত কিমান হ'ব it's almost infinity so infinity number of ways আছে right and then এটা পার্টিকল নহয় এটাৰ কাৰণে যদি 30 হয় ইয়াত যদি 10 to the power 23 particles আছে then কিমান okay so now you see এইবোৰ হল তোমাৰ মাইক্রোস্টেটস মানে আমি কি রিয়েল এতিয়া গ্যাসৰ ক্ষেত্ৰত আহিছো আমাৰ ডাইস ফাইজ বাদ দি সো ৰক্তিমে কৈছে যে ওকে পি ভি টি এই তিনিটা বস্তু প্ৰেসাৰ ইমান ভলিউম ইমান টেম্পারেচার ইমান দিস ইজ এ গ্যাস ফিল্ড বক্স and I'm happy with this is my macrostate so this specification says that it's a macrostate it does not specify anything about the positions and velocities of the gas particles individually okay এই বস্তুটো হল ম্যাক্রোস্টেট ডিফাইন কৰে মাইক্রোস্টেট কোনে ডিফাইন কৰে পার্টিকলস বোৰ ভিতৰত পটপট থাকিব পাৰে নাও দ্যাটস ওয়্যার দ্য মেকানিক্স কামস কারণ মেকানিক্সে তোমাক কব কত থাকিব পাৰিবা রাইট এইটো ডিপেন্ড কৰিব তো তোমাৰ ভেলোসিটি কিমান সো এইটো বক্সত থাকাৰ প্ৰবাবিলিটি বেছি নেকি হেইটো থাকাৰ বেছি these things will dictated by mechanics e কবৰ কি নিয়ম and then তুমি কাউন্ট কৰিবা okay now question etia soa probability lot kenekwa related hoy ase and then we'll end this discussion okay eta box এই কর্নারত ধরা গ্যাস বিলাক মই ডেন্স বক্সটো পুরা ভ্যাকুয়াম হৈ আছে এই কর্নারত মই ব্লক কৰি থৈছো গুটে গ্যাসখিনি okay
এণ্ড দেন ইমিডিয়েটলি কাভাৰটো উলিয়াই দিছোঁ ইমিডিয়েটলি অলমষ্ট ইমিডিয়েটলি এই পাৰ্টিকলছবোৰ ইয়াত পোৱাৰ প্ৰবেবিলিটি কিমান হ'ব it will be very less right but after let's say several hours তোমাৰ কি হ'ব বক্সটো এনেকুৱা দেখা পাবা spread out হৈ যাব okay now here is the thing first postulate তুমি এইটো বস্তু ইকুইলিব্ৰিয়াম কবা নেকি এইটো সিচুৱেশন ইকুইলিব্ৰিয়াম কবা জাস্ট এটা আইডিয়া অফ নোশন মই সুধিছো এইটো তুমি ইকুইলিব্ৰিয়াম বুলি কবা but does that means nothing is moving there particles could move কৰি আছে কিন্তু আলে randomly equally move কৰি আছে ইয়াতেও move কৰি আছে but এইটো ইকুইলিব্ৰিয়াম নহয় বুলি আমি জানো this is equilibrium বুলি জানো কাৰণ ইকুইলিব্ৰিয়ামৰ আমাৰ এটা সেন্স আছে যে ইকুইলিব্ৰিয়াম এনেকুৱা বস্তু যেটো চেঞ্জ নহয় apparently okay to my view nothing is changing but it's not really that okay something changing but it appears the same all the time on the average okay so etia question to hall is a situation যেটো ইকুইলিব্ৰিয়াম নহয় এতে সোয়া এই যে ব্লকসবোৰ ইমাজিন কৰা এতিয়া আমাৰ যে স্টাইলস আছে ৰুমৰ প্ৰতিটো টাইলছত থকাটো এটা এটা মাইক্ৰোস্টেট বুজাব বাট এনেকুৱা সিচুৱেশনত এইটো ব্লকত থকাৰ প্ৰবাবিলিটি সবতকৈ বেছি এইটো সবতকৈ কম হয় না তাৰ মানে কি ইন্ডিভিজুয়াল মাইক্ৰোস্টেট বিলাকৰ প্ৰবাবিলিটি সেম নহয় ইমিডিয়েট খোলাৰ পিছত মানে এইটো আঁতৰাই দিয়াৰ পিছত এইটো ব্লকত থকাৰ প্ৰবাবিলিটি গেছ পাৰ্টিকলছৰ সবতকৈ বেছি এনে এইটোত থকাৰ বহুত কম এইটোত কিবা মিডিয়াম ইয়াত থকাৰ কিবা মিডিয়াম immediately after removing the cover you know যেতিয়া এনেকুৱা সিচুৱেশন হ'ব যে এটা বস্তুৰ এটা ম্যাক্ৰোস্টেটৰ এইটো এটা ম্যাক্ৰোস্টেট হয়তো এই যে কৰ্নাৰত থকা this thing কৰ্নাৰত আছে this box this is one kind of my macrostate very special macrostate এনেকুৱা এটা ম্যাক্ৰোস্টেট স্পেশাল ম্যাক্ৰোস্টেট কৰ্নাৰত পৰি থকা গেছ ইয়াত প্ৰতিটো মাইক্ৰোস্টেটৰ probability same নহয় naturally this cannot be a equilibrium this cannot be an equilibrium okay now come to this এনেকুৱা ম্যাক্ৰোস্টেট যাৰ প্ৰতিটো মাইক্ৰোস্টেটৰ probability same যিকোনো এটা পাৰ্টিকল যদি লোৱা তুমি আৰু যদি হুদা এইটো পাৰ্টিকল মই ইয়াত পোৱাৰ probability কিমান and that poor probability kiman naturally you will say whatever that is it's same okay নহলে এইটো যদি বেশি হয় ইয়াত অলপ ডেন্সিটি বেশি পালো হয় ইয়াত অলপ ডেন্সিটি কম পালো so equally distribute smeared out হৈ আছে তো এটা মোমেন্টত এটা পার্টিকল some particular hydrogen let's say ইয়াতে আছিল next secondত ই তাত থাকিব next secondত তাত থাকিব ই ঘুৰি আছে কিন্তু it's at every corner with equal probability so এনেকুৱা macrostate যাৰ প্ৰতিটো মাইক্ৰোস্টেটৰ probability same that is called an equilibrium so আগতে equilibrium যি শিকিছা in statistical language equilibriumৰ definition কি equilibrium of a macrostate is in equilibrium if its all microstates have the same probability then that macrostate is in equilibrium any other macrostate jot all microstate bilakor same probability নহয় that macrostate is not in equilibrium like this okay so কি হয় equilibriumত থকা এটা macrostateৰ সব মাইক্ৰোস্টেট বোর্ড রিপিট হয়ে থাকে এটা পার্টিকল যদি থাকে জাস্ট ওয়ান পার্টিকল ই কেতিয়া ইয়াত থাকিব ইয়াত থাকিব ইয়াত থাকিব ইয়াত থাকিব given infinite number of times it will cover all boxes okay so সেই কারণে all microstate যদি equally probable হয় প্রতিটো যাব এবাৰ হলেও and same time থাকিব roughly
ইউ উইল সি তুমি যদি এটা পাৰ্টিকল থাকে এণ্ড যদি এনেকুৱা ফটো লৈ থাকা এণ্ড এটা ফটোৰ ওপৰত আন এটা ফটো যদি ছুপাৰ ইম্প'জ কৰি থাকা আফটাৰ মিলিয়নছ অফ ফটোজ ছুপাৰ ইম্প'জ ইউ উইল সি পিকচাৰ লাইক দিছ smeared equally even with one particle. So it's in equilibrium. Okay? And a situation to নহয়. And আমি এইটো next class will quickly calculate যে why এটা বস্তু কিয় এনেকুৱা সিচুৱেশ্যনত যাব বিচাৰে will calculate that. এনেকুৱা সিচুৱেশ্যনত থকাৰ probability is huge. And এনেকুৱা সিচুৱেশ্যনত নেচাৰেলি নিজে নিজে থকাৰ মানে কুৱেশ্যনটো কি এনেকুৱা আছে ধৰা কেতিয়াবা হ'ব নেকি সবকেইটা পাৰ্টিকল কৰ্ণাৰত আহি যাব নিজে নিজে that probability is almost zero.